ভেকেশন হৈ আছে তে তোমালোকৰ ঘৰ ভাঙিছে নেকি হ্যাঁ তে ভাঙি আছে হয় নেকি অঁ মানুহ কোন আছে ঘৰ ঘৰত মা আছে আৰু বাবা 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 নাই ক'ত গৈছে বাবাই পুলিচৰ লগত কৈছে হয় নেকি বাবা লৈ গৈছে অঁ তুমি পঢ়ি তুমি পঢ়ি আছা অঁ কিমানত পঢ়া তুমি হ্যাঁ কিমানত পঢ়া কেজি কেজি পঢ়া ঘৰৰ বস্তুবিলাক কোনে ওলাইছে মাহঁতে মাহঁতে তোমাৰ নামটো কি দিনদাস দিনদাস আজি তোমাৰ ঘৰটো এনে ধৰণে লৈছে তোমাক কি কবা তুমি এইটো বেয়া লাগিছে বেয়া লাগিছে